হায়াৰ সেকেন্ডাৰী ফাইনেলৰ ইকনমিক্সৰ পেপাৰৰ পৰা এটা কুৱেশ্যন লৈছো কুৱেশ্যনত কৈছে the autonomous consumption in an economy is rupees 500 crore and total personal disposable income is rupees 5000 crore অৰ্থাৎ এখন কান্ট্ৰিৰ স্বতন্ত্ৰ উপভোগৰ পৰিমাণ বা অটোনমাস কনজাম্পশন দিয়া আছে আৰু কান্ট্ৰিখনৰ পাৰ্সোনেল ডিসপোজেবল ইনকাম দিয়া আছে 5000 crore. If the marginal propensity to consume MPC is 0.8, find out the level of aggregate consumption. যদি কান্ট্ৰিখনৰ বা ইকনমিখনৰ MPC বা প্ৰান্তিক উপভোগ প্ৰৱণতা 0.8 হয় আমাক উলিয়াব দিছে কান্ট্ৰিখনৰ টোটেল কনজাম্পশন এক্সপেন্ডিচাৰ বা মুঠ উপভোগ ব্যয় কিমান হ'ব সো কোৱেশ্যনত যিখিনি ইনফৰমেশন দিয়া আছে সেইখিনি লিখি লৈছো ইয়াতে অটোনমাস কনজাম্পশন দিয়া আছে 500 crore অৰ্থাৎ ইনকাম যদি 0 হয় তথাপিতো কান্ট্ৰিখনত 500 crore টকা কনজাম্পশন এক্সপেন্ডিচাৰ হ'বই সো অটোনমাস কনজাম্পশনক আমি কিহেৰে ডিনোট কৰো যে সি বাৰেৰে অটোনমাস কনজাম্পশন দিয়া আছে 500 crore পার্সোনেল ডিসপোজেবল ইনকাম কিমান দিয়া আছে পার্সোনেল ডিসপোজেবল ইনকাম ইয়াক আমি ডিনোট কৰিম ক্যাপিটাল লেটাৰ y ৰে কিমান 5000 crore আৰু দিয়া আছে MPC ক আমি b ৰে ডিনোট কৰো স্মল লেটাৰ b MPC দিয়া আছে 0.8 আমাক উলিয়াব দিছে টোটেল কনজাম্পশন এক্সপেন্ডিচাৰ কিমান হ'ব সো এটা লিখিব লাগিব we know that total consumption expenditure ফর্মুলাটো কি আছিল যে c ৰ ফর্মুলা কি আছিল যে c bar plus by অর্থাৎ autonomous consumption plus MPC into income c bar ৰ ভ্যালু 500 plus MPC ৰ ভ্যালু 0.8 into y 5000 so 500 plus 5000 into 0.8 কিমান হ'ব 4000 so আমি consumption expenditure বা aggregate consumption expenditure কিমান পালো যে rupees 4500 crore এইটো হৈছে আমাৰ ফাইনেল আনসাৰ যদি এইটো ভিডিওৰ থ্ৰু দি আমাৰ চেনেললৈ প্ৰথমবাৰ আহিছা তেনেহলে ক্লাস 12 ৰ ম্যাক্রো ইকোনমিক্সৰ প্লেলিষ্টটো এই ইয়াতে ক্লিক কৰি চাব পাৰা থ্যাংক ইউ